ফ্ৰেণ্ডছ, আপোনাৰ হাতত যদি কেপিটেল কম আছে আৰু আপুনি মাৰ্কেটৰ পৰা দৈনিক 500 টকা মান ইনকাম কৰিব বিচাৰিছে, তেতিয়াহ'লে এইটো ভিডিঅ' আপোনাৰ কাৰণে। কাৰণ ইয়াতে মই আপোনালোকক দেখাম অতি কম সময়ত মাৰ্কেটৰ পৰা দৈনিক কেনেকৈ 500 টকা 600 টকা আয় কৰিব পাৰি। হয় বন্ধুসকল, আজি মই এটা স্কেলপিং ষ্ট্ৰেটেজি আলোচনা কৰিবলৈ গৈ আছো। স্কেলপিং মানেতো গমেই পায়, আপুনি মাৰ্কেটত দিনটো বহি থাকিব নালাগে, হাৰ্ডলি আধা ঘণ্টাৰ পৰা 1 ঘণ্টাৰ ভিতৰত আপুনি নিজৰ দৈনিক হাজিৰা, মই দৈনিক হাজিৰা বুলিয়ে কৈছো, 500 টকা 600 টকা আয় কৰিব পাৰিব। সো ষ্ট্ৰেটেজিটো কেনেকৈ বনাব ইতিবৃত্তান্ত মই ডিটেইলছ আলোচনা কৰিম। সো মই ইয়াতে আপোনাক এইটোও সাজেষ্ট কৰিম, যদি আপোনাৰ হাতত টাইম নাই তেতিয়াহ'লে আপুনি ভিডিঅ'টো এতিয়া সেভ কৰি থৈ দিয়ক, যেতিয়া টাইম হ'ব তেতিয়া ভালকৈ চাব। কাৰণ স্কিপ কৰি পেলাই যদি সোনকালে চায় তেতিয়াহ'লে একো বুজি নাপাব। আপুনি আৰামছে সুস্থ মস্তিষ্কৰে এই ভিডিঅ'টো চাব লাগিব, তেতিয়াহে গোটেইখিনি কথা গম পাব। ঠিক আছে? তো ফ্ৰেণ্ডছ, মোৰ নাম ৰাজীৱ LB ৰয়, মই এজন শ্বেয়াৰ মাৰ্কেট কোচ। এতিয়ালৈকে মই ইণ্ডিয়ান ষ্টক মাৰ্কেটৰ ওপৰত 4খন কিতাপ ইংৰাজীতে আছে আৰু এখন মই ৰিচেণ্টলি অসমীয়াত লিখিছোঁ, সেইখন ষ্টক মাৰ্কেটৰ বেচিকৰ ওপৰত। সেইখন কিতাপ জুলাই মাহতে পাব্লিছ হ'ব, অনলাইন ভাৰ্জনটো, আৰু হাৰ্ড কপিটো অলপমান টাইম লাগিব। সো যিয়ে নহওক, যদি আপুনি ফাৰ্ষ্ট টাইম আমাৰ চেনেলটো ভিজিট কৰি আছে Updex Assamese, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাবলৈ নেপাহৰিব। সো বলক তেতিয়াহ'লে আমি ষ্ট্ৰেটেজিটো আলোচনা কৰোঁ। সো ফ্ৰেণ্ডছ, আজি যোনটো ষ্ট্ৰেটেজি আলোচনা কৰিম সেইটো হ'ল এটা ইণ্ডিকেটৰ বেছ ষ্ট্ৰেটেজি। মানে ইয়াতে আমি ইণ্ডিকেটৰ ইউজ কৰিম, বহুত ধৰণৰ ইণ্ডিকেটৰ আছে, কিন্তু মোৰ ফেভাৰিট হ'ল সুপাৰ ট্ৰেণ্ড ইণ্ডিকেটৰ। সো আমি সুপাৰ ট্ৰেণ্ড ইণ্ডিকেটৰে ইউজ কৰিম। এইটো ইণ্ডিকেটৰ ইউজ কৰি পেলাই আপুনি কম সময়ত বহুত ধুনীয়া প্ৰফিট এটা আয় কৰিব পাৰিব। কিন্তু ষ্ট্ৰেটেজিটো আপুনি ভালকৈ জানিব লাগিব আগে। ঠিক আছে? সো যেতিয়া 9:15ত মাৰ্কেট অপেন হ'ব তেতিয়া আপুনি কি কৰিব, চিম্পলি ট্ৰেডিং ভিউৰ প্লেটফৰ্মটোত আহিব, আৰু মই সাজেষ্ট কৰিম আপুনি ডেস্কটপ বা লেপটপ ইউজ কৰক, কাৰণ স্কেলপিঙৰ কাৰণে মোবাইলটো ইমান ফ্ৰেণ্ডলি নহয়। টু বি ভেৰি ফ্ৰেংক, মোবাইলত বিৰাট দিগদাৰ পাব। সো আপুনি ডেস্কটপ বা লেপটপ প্ৰিফাৰ কৰিব। ঠিক আছে? সো কি কৰিব, 9:15ত মাৰ্কেটটো অলপমান সেটেল হ'বলৈ দিব, 2-3 মিনিটমান। তাৰপিছত ইয়াতে আহিব, ইয়াতে দেখিছে ন ভলিউম বুলি টেব এটা আছে। সো ভলিউমত আহিব, ইয়াত ক্লিক কৰিব, মিনিমাম 100K। তাৰমানে কি বুজাইছে, যি 2-3 মিনিট পিছত আপুনি চাই আছে সেইখিনি সময়ত যোনবিলাক ষ্টক মোৰ দেন 1 লাখ ভলিউমত ট্ৰেড হৈছে সেইবিলাক ষ্টক আমাৰ ইয়াত আহিব। ঠিক আছে? আমি ভলিউম কিহৰ কাৰণে চাইছোঁ, মোমেন্টাম। কাৰণ ষ্টক এটা তেতিয়াহে মুভ কৰিব যেতিয়া ষ্টকটোত ভলিউম থাকিব। ঠিক আছে? মানে সাষ্টেইনেবল মুভমেণ্ট। সো ইয়াতে আপুনি ভলিউমটো সিলেক্ট কৰিলে, তাৰপিছত ইয়াতে যে পাৰ্চেণ্টেজটো দেখা পাইছে ইয়াতে এবাৰ ক্লিক কৰি দিব। সো এবাৰ ক্লিক কৰিলে ইয়াতে চাওক যোনবিলাক ষ্টক আহিব সেইবিলাক হাইয়েষ্ট গেইনাৰ। ঠিক আছে? ইয়াতে দেখিছেনে এইবিলাক ষ্টক 13%, 14% মুভমেণ্ট দেখাইছে অলৰেডি। আৰু ইয়াতে সববিলাক ষ্টকতে আপুনি ট্ৰেড নকৰিব, যোনবিলাক ভলিউম থকা ষ্টক সেইবিলাকহে ট্ৰেড কৰিব। আৰু ভলিউম থকা ষ্টকৰ এটা লিষ্ট বনাই ল'ব পাৰিলে। কেনেকৈ লিষ্টটো বনাব লাগে তাৰ ওপৰত মই অলৰেডি এটা ভিডিঅ' বনাইছোঁ, সেইটো ভিডিঅ' চাব আগে। ঠিক আছে? সো যিয়ে নহওক, ইয়াতে আপুনি ক্লিক কৰিলে ইয়াতে এতিয়া চাব কোনবিলাক ষ্টকৰ প্ৰাইচ মোৰ দেন 100 rupees। ঠিক আছে? যেনেকৈ টকিঅ' প্লাষ্ট, এইবিলাক ষ্টক সৰু সুৰা ষ্টক, মানে এইবিলাকৰ ভলিউম কম। আজি হঠাতে কিবা কাৰণত ভলিউম আহিছে, সেইকাৰণে আমি সেইবিলাক ষ্টকত ট্ৰেড নকৰোঁ। আৰু অলৰেডি 19% মুভ কৰিছে, 20%তো চাৰ্কিট থাকে, গতিকে এইবিলাকতো ট্ৰেড কৰিবই নালাগে। আপুনি চাব যোনবিলাক 7-8%, 9% সেইবিলাক ষ্টক, বা 3-4% হ'লেও হ'ব। সো সেইবিলাক ষ্টক চাব। ঠিক আছে? সো এইবিলাক ষ্টকত ভলিউম ইমান নাই, মই আপোনাক ভলিউম থকা ষ্টক দেখাওঁ যোনবিলাক ষ্টক মোৰ লিষ্টত আছে। যেনেকৈ নিউজ এণ্ড ছফ্টৱেৰ, এইটো ষ্টকত আপুনি ট্ৰেড কৰিব পাৰে। সো এইটো ষ্টকৰ আপুনি চাৰ্ট খুলি চাব। ঠিক আছে? ইয়াতে মই 15 মিনিটৰ চাৰ্ট দেখাইছোঁ, কিন্তু আপুনি যিহেতু স্কেলপিং কৰিব, স্কেলপিঙৰ কাৰণে আপুনি 1 মিনিটৰ চাৰ্ট ইউজ কৰিব। সো চাওক, আজি ষ্টকটোতো গ্যাপ আপ হৈ পেলাই অপেন হৈছে আৰু ধুনীয়া ভলিউমত ট্ৰেড হৈ আছে। এইখিনি জেগাত দেখিছেনে ধুনীয়া ভলিউমত। সো এইবিলাক প্ৰত্যেকটো কেণ্ডেলে 1 মিনিটৰ ডাটা হোল্ড কৰি আছে। সো যেতিয়া ষ্টক এটা এনেকৈ ওপৰলৈ গৈ থাকিব তেতিয়া আপুনি একো নকৰিব, আপুনি অলপ দেৰি ৱেইট কৰিব।
সো যেতিয়ালৈকে এনেকুৱা গ্ৰীণ ক্যান্ডেল ফৰ্ম কৰি আছে তেতিয়ালৈকে আপুনি একো কৰিব নালাগে যেতিয়া এনেকুৱা এটা ৰেড ক্যান্ডেল ফৰ্ম হ'ব তেতিয়া আপুনি অৰ্ডাৰ প্লেস কৰিব অৰ্ডাৰ মানে কি অৰ্ডাৰ প্লেস কৰিব যেহেতু ষ্টকটো আজি ওপৰলৈ গৈ আছে obviously আমি বাই হে কৰিম ঠিক আছে সো বাই কোনখিনিত কৰিম যেতিয়া ৰেড ক্যান্ডেল এটা ক্লোজিং দেখাব যেনেকে এইটো এটা ৰেড ক্যান্ডেল এইটো ক্যান্ডেল যেতিয়া ক্লোজ হ'ল এইখিনি মানত এইটো ক্যান্ডেলৰ ওপৰত আপুনি এটা বাই অৰ্ডাৰ দি দিব ঠিক আছে মই ষ্টপ লছ আৰু টাৰ্গেটৰ কথাও কৈ আছো আগে আপুনি অৰ্ডাৰটো ইয়াত প্লেস কৰি থৈ দিব ঠিক আছে সো প্লেস কৰিলে এতিয়া চাওক আপুনি দৌৰাদৌৰি একো কৰিব নালাগে ক্যান্ডেল বিলাক জাস্ট চাই থাকক সো যদি আৰু এটা ক্যান্ডেল এনেকে ৰেড ক্যান্ডেল ফৰ্ম হয় তেতিয়াহলে আপুনি এন্ট্ৰি পইণ্টটো তলত শিফট কৰিব পাৰে আৰু যদি প্ৰায় একেটা লেভেলতে এনেকুৱা হাই বনাইছে তেতিয়াহলে আপুনি ইমান চেঞ্জ কৰিব নালাগে ঠিক আছে যদি ধৰি লওক তাৰ পিছত আৰু এটা ৰেড ক্যান্ডেল এইখিনি মানত ফৰ্ম কৰিলে তেতিয়া আপুনি মডিফাই কৰি পেলাই ইয়াতে এন্ট্ৰিটো দিব পাৰে বুজি পাইছে ওকে ইয়াতে চাওক হাই গিটা প্ৰায় একে লেভেলত আছে গতিকে আমি মডিফাই নকৰো অলপ পিছত এইটো ক্যান্ডেলত আপোনাৰ কিন্তু বাই অৰ্ডাৰটো এক্সিকিউট হৈ গল দেখিছেনে সো যেতিয়া বাই অৰ্ডাৰটো এক্সিকিউট হ'ব তেতিয়া আপুনি ষ্টপ লছ লগাব লাগিব সো ফৰ দা টাইম বিং আপুনি ষ্টপ লছ এইখিনি মানত লগাই থব পাৰে কাৰণ এইটো এটা সুইং লো বা এইটো যদি আপুনি চিনি নাপায় তেতিয়াহলে আপুনি সুপাৰ ট্ৰেন্ডটো চাই থাকিব যেতিয়ালৈকে সুপাৰ ট্ৰেন্ডৰ তলত নাহে তেতিয়ালৈকে আপুনি টেনচন লবই নালাগে ঠিক আছে সো বাই হৈ গল এইটো ক্যান্ডেলত তাৰ পিছত ওপৰলৈ গৈ থাকিবলৈ দিয়ক সো এতিয়া আপুনি একো নকৰিব যেতিয়ালৈকে ষ্টকটো সুপাৰ ট্ৰেন্ডৰ তলত এনেকে ক্লোজিং নেদেখায় তেতিয়ালৈকে আপুনি একো কৰিব নালাগে ঠিক আছে প্ৰফিট হৈ আছে হ'বলৈ দিয়ক প্ৰফিটটো ম্যাক্সিমাইজ কৰিবলৈ চাওক বুজি পাইছেনে যেনেকে এইটো ক্যান্ডেল সুপাৰ ট্ৰেন্ড টাচ কৰিছে কিন্তু তলত আহি পেলাই ক্লোজিং নাই দেখা গতিকে আমি ইয়াত একো নকৰো ঠিক আছে নে সো ওপৰলৈ গৈ থাকিবলৈ দিয়ক সো এইটো ষ্টকটো বহুত টাইম লগাইছে জেনাৰেলি স্কেলপিংত মোটামুটি বহুত কম সময়তে আপোনাৰ টাৰ্গেটটো এচিভ হৈ যায় ইয়াতে চাওক কিমান ওপৰলৈ গৈছে দেখিছেনে সো ফাইনালি এইখিনি মানত গৈ পেলাই এইটো ক্যান্ডেলে সুপাৰ ট্ৰেন্ডৰ তলত গৈ পেলাই ক্লোজিং দেখাইছে তাৰনে ইয়াতে আমাৰ এক্সিট হ'ব এতিয়া ঠিক আছে সো এতিয়া আপুনি ক্যালকুলেট কৰি চাওক আপোনাৰ প্ৰফিটটো কিমান হ'ল মই পুৰা ক্যালকুলেশন দেখাই দিম দেই মই যে আপোনাক কৈছিলো ডেইলি 500 টকাৰ প্ৰফিট আই কৰিব ইয়াতে তো বিৰাট ধুনিয়া প্ৰফিট পাইছে 6% সো স্কেলপিংৰ 6% প্ৰফিট ইজ হিউজ এটো আপুনি জ্যাকপট বুলি ভাবিব পাৰে 2% প্ৰফিট মোৰ দেন এনাফ যদি 2% প্ৰফিটও পায় তেতিয়াও আপুনি দৈনিক 500 টকা আৰামছে আই কৰিব পাৰিব ঠিক আছে আৰু তাৰ কাৰণে ক্যাপিটেল কিমান প্ৰয়োজন হ'ব only 5000 rupees ঠিক আছে সো 5000 rupees তো লাগিব এইখিনি এমাউন্ট নোৱাকে আপুনি ট্ৰেড কৰিব নোৱাৰে মাৰ্কেটৰ খেলাটোৱে হ'ল পইচা দি পেলা পইচা ধৰা সো যদি আপোনাৰ হাতত 5000 rupeesও নাই তেতিয়াহলে মই আপোনাক সাজেষ্ট কৰিম আপুনি শেয়াৰ মাৰ্কেটৰ ট্ৰেড কৰিব নালাগে সো যদি 5000 rupees আছে তেতিয়াহলে আপুনি কেনেকে 500 আই কৰিব মই ক্যালকুলেশনটো দেখাই আছো সো 5000 rupees আছে স্কেলপিং যেহেতু ইন্টাৰডে ট্ৰেডিং তাৰ মানে ইয়াত আপুনি 5 টাইমছ মান লেভাৰেজ পাব ব্ৰোকাৰৰ পৰা আপুনি লোন পাব সো 5 টাইমছ মানে 25000 সো 5000ত আপুনি 25000 rupeesৰ ট্ৰেড কৰিবলৈ পাব সো ইয়াৰে যদি আপুনি 2%ৰ প্ৰফিট পায় 2% মানে কিমান 500 rupees হয়নে নাই আৰু এইটো ট্ৰেডত তো আপুনি 6%ৰ প্ৰফিট পাইছে মই আৰু দুটা তিনটা মান ষ্টক দেখাম যে এইটো প্ৰফিট ৰিজনেবল হয়নে নাই ঠিক আছে আপুনি গম পাই যাব সো ইয়াতে 6% প্ৰফিট পাইছে মই 6% নাই ধৰা যদি আপুনি 2% অফ প্ৰফিট পায় তেতিয়াহলে আপুনি ডেইলি 500 আৰামছে আই কৰিব পাৰিব বুজি পাইছে মই বেলেগ আৰু দুটা মান ষ্টক দেখাই দিম তেতিয়া আপুনি গম পাব সো নিউজেন টু গোল তাৰ পিছত তেনেকুৱা চাওক লিকুইড ষ্টক আৰু কি আছে এইবিলাক ষ্টক কিন্তু ইমান লিকুইড নহয় ঠিক আছে হেডসন এগ্ৰো আপুনি চাৰ্টটো চালে গম পাব ক্যান্ডেলষ্টিকত চাওক ইমান এটো লিকুইড নহয় ভলিউম বহুত কম আজি অলপমান ভলিউম আহিছে কিন্তু কালি চাওক কালি ভলিউমে নাই সো এইবিলাক ষ্টকত আপুনি ট্ৰেড নকৰিব আপুনি যোনটো মই লিষ্টৰ কথা কৈছো তেনেকুৱা লিষ্টৰ পৰাহে ট্ৰেড কৰিব ঠিক আছে দেন পলিক্যাপত কৰিব পাৰে কিন্তু এটো বহুত কষ্টলি ষ্টক হয় সো এনেকে আপুনি চাব লাগিব কোনবিলাক ষ্টক যেনেকে ৰিলায়েন্স ইনফ্ৰা এটো 163 rupeesৰ ষ্টক হয়
কিন্তু এইটো ষ্টক চাওক ইয়াতে আপোনাৰ অৰ্ডাৰ এক্সিকিউটে নহব সো আপনি যদি ৰেড ক্যান্ডেলৰ ওপৰত অৰ্ডাৰ প্লেস কৰিলে হয় আপোনাৰ এক্সিকিউট নহলে হয় ঠিক আছে সো এইটো বাদ দিয়ক তাৰ পিছত চাও আৰু কি আছে ভাল ষ্টক হ'ব লাগিব ওকে এইটো ডটলাৰ ডায়েৰী এইটোৰো ভলিউম বেয়া নহয় এইটো আমাৰ লিষ্টতে আছে সো ডটলাৰ ডায়েৰীত চাওক ইয়াতে যদি আপনি ট্ৰেড কৰিলে হয় আপনি বহুত কম সময়তে বহুত ধুনিয়া প্ৰফিট পালে হয় ইয়াতে চাওক আজি মাৰ্কেটটো গ্যাপ আপ হৈ পেলা ওপেন হৈছে ডটলাৰ ডায়েৰী দেখিছেনে ইয়াত ওপেন হৈছে আৰু ফাৰ্স্ট ক্যান্ডেলটোৱে ৰেড ক্যান্ডেল তাৰ মানে আমি ইয়াতে অৰ্ডাৰটো প্লেস কৰিম হয়নে সো ইয়াতে আমি অৰ্ডাৰ প্লেস কৰিলো তাৰ পিছত চাওক আকৌ ৰেড ক্যান্ডেল ফৰ্ম হৈছে নে নাই ইয়াতে ৰেড ক্যান্ডেল ফৰ্ম হৈছে সো একে লেভেল সো ইয়াতে আমি অৰ্ডাৰটো মডিফাই নকৰো কিন্তু এইটো ৰেড ক্যান্ডেল অলপ তলত নামিছে হয়নে গতিকে আমি এইটো ক্যান্ডেলৰ ওপৰত অৰ্ডাৰটো মডিফাই কৰি ইয়াতে লগাই দিম বুজি পাইছে সো আমাৰ বাই কোড হ'ব তাৰ নেক্সট ক্যান্ডেলত এইটো ক্যান্ডেলত আমাৰ বাই হৈ যাব ঠিক আছে সো ইয়াতে আমি বাই কৰিলো তাৰ পিছত আমাৰ ষ্টপ লস ইনিশিয়ালি এইখিনি জায়গাতে হ'ব লাগে বহুত সৰু ষ্টপ লস বা আপনি যদি সুপাৰ ট্ৰেন্ড ফলো কৰে তেতিয়ালে সুপাৰ ট্ৰেন্ডটো আপনি ষ্টপ লস হিচাপে ইউজ কৰিব পাৰে ঠিক আছে সো ইয়াতে বাই কৰিলে তাৰপিছত সুপাৰ ট্ৰেন্ডটো চাওক কেতিয়া নেগেটিভ সিগন্যাল দিছে সো এইটো ক্যান্ডেল চাওক সুপাৰ ট্ৰেন্ডৰ তলত আহি প্লাই ক্লোজিং দেখাইছে তাৰ পিছত ই আকৌ ওপৰলে গৈছে কিন্তু আমি ইমান দেৰিটো নৰও কাৰণ আমি স্ক্যাল্পিং কৰি আছো সো ট্ৰেন্ডটো জি কব হেতু আমি ফলো কৰিম চাও ইয়াৰ পৰা এইখিনি লৈকে দুনিয়া প্ৰফিট এটা পাই গৈছে সো মই আপোনাক ক্যালকুলেট কৰি পেলাই দেখাই আছো কিমানখিনি প্ৰফিট হ'ব সো ইয়াৰ পৰা ইয়ালৈকে সো 1.85% সো প্ৰায় 2% মান হয়নে সো এনেকা যদি আপনি এটা ট্ৰেড পায় হেতু ট্ৰেড এক্সিট কৰাৰ পিছত আপনি আকৌ এটা ট্ৰেড লব পাৰিব একেখিনি ক্যাপিটাল ইউজ কৰিব পাৰিব সো দ্যাট ইজ দা বিউটি অফ স্ক্যাল্পিং ঠিক আছে সো অতি কম সময়ত ইয়াত আপনি প্ৰায় 2% মানৰ প্ৰফিট পাই গল আপোনাৰ যোনটো ডেইলি টাৰ্গেট হেতু এচিভ হৈ গৈছে কিন্তু কেতিয়াবা আপনি বহুত ডাঙৰ প্ৰফিটও পাব যেনেকৈ মই প্ৰথম এক্সাম্পলটো দেখাইছিলো কিন্তু হা স্ক্যাল্পিং অলপমান টান হয় আপনি অলপমান ধৈৰ্য ধৰিব লাগিব আপনি আগে শিকিব লাগিব নিকাকে কিন্তু আপনি কেতিয়াও মাৰ্কেটৰ পৰা পইচা আয় কৰিব নোৱাৰে আৰু মাৰ্কেটৰ বিষয় শিকিবলৈ বহুত আজিকালি ফ্ৰী ৰিসোৰ্সেস আছে মোৰটো ইউটিউব চেনেল আছে কিতাপ পঢ়িব পাৰে বা আপনি অনলাইন ব্লগ পঢ়িব পাৰে আৰু আপনি যদি এনেকুৱা ধৰণৰ ষ্ট্ৰেটেজি শিকিব বিচাৰিছে তেতিয়ালে মোৰ কিছুমান কোৰ্সও আছে জীৱিকাৰ বাবে ইন্টাৰডে ট্ৰেডিং ইয়াতে এনেকুৱা ধৰণৰ বহুত ষ্ট্ৰেটেজি আছে আপনি যদি সুইং ট্ৰেড শিকিব বিচাৰে চাকৰিয়াল মানুহ পাৰ্ট টাইম ট্ৰেড কৰিব বিচাৰে তেতিয়া হলে এইটো কোর্স লব পাৰে সুইং ট্ৰেডিংৰ জৰিয়তে পাৰ্ট টাইম ট্ৰেডিং আৰু যদি আপনি একেবাৰে নতুন তেতিয়া হলে এইটো কোর্স আপনি লব পাৰে শেয়াৰ মাৰ্কেটৰ সম্পূৰ্ণ পাঠ্যক্ৰম এইটো কোর্সত ডিটেইলছ আলোচনা কৰা গৈছে ইয়াত বেসিকও আছে টেকনিক্যাল এনালাইসিসও আছে আৰু আপনি যদি ফ্ৰীতে শিকিব বিচাৰিছে ব্লগ পঢ়িব মোৰ কিছুমান ব্লগও আছে আৰু মোৰ সব কিতাপ আপনি ইয়াতে পাই যাব আৰু কিতাপবিলাক Amazonত উপলব্ধ হয় সো 4খন কিতাপ আছে আৰু 5th বুকখন অসমীয়াত লিখিছো সেইখন কিতাপ জুলাই মাহত পাবলিশ হৈ যাব অনলাইন ভাৰ্জনটো সো যিয়ে নহওক ভিডিওটো কেনেকুৱা পাইছে কমেন্ট কৰি পেলাই নিশ্চয় জনাব আপোনাৰ সহাৰি পালে মই বিৰাট ভাল পাম যদি ভাল পাইছে ভাল বুলি লিখিব বেয়া পালে বেয়া বুলি লিখিব একো আপত্তি নাই সো আজিলে ইমানে ভিডিওটো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ